my loves, I'm Gitanjali and welcome back to Ayushman Bhawa. How are you all today? Again, এটা requested video হইতে আহিছো মই। আজিৰ টপিকটো হ'ব এজন ব্যক্তিয়ে নিজৰ ওজন বঢ়াবলে দৈনিক কিমান পৰিমাণৰ সয়াবিন খোৱা উচিত। তেন্তে বলক পলম নকৰাকে ভিডিওটো ষ্টাৰ্ট কৰো। সয়াবিন very yummy. আমিক ব্যক্তিসকলৰ কাৰণে যিসকলে নন ভেজ খায় তেখেতসকলৰ কাৰণে চিকেন ব্ৰেষ্ট যিমানেই উপকাৰী ঠিক তেনেদৰে নিৰামিষ ভোজীসকল যিসকলে নন ভেজ নাখায় তেখেতসকলৰ কাৰণে সয়াবিন সিমানেই উপকাৰী। কিন্তু সয়াবিনত কেৱল এটাই নিউট্ৰিয়েন্ট নাই। সয়াবিন নাইবা সয়া চাংকৰ যেটো প্লাস পইণ্ট হেয়া হ'ল এটো বহুত ইজিলি এভেইলেবল হয় আৰু অতি সহজে আপোনালোকে নিজৰ ডায়েটত এড কৰিব পাৰে। সয়া চাংকক কোৱা যায় ভেজিটেৰিয়ান মিট। আগতে আমি জানি লওঁ এই সয়া চাংক কেনেদৰে প্ৰস্তুত কৰা হয়। সয়াবিনৰ পৰা সয়া অইল এক্সট্ৰাক্ট কৰাৰ পিছত যিখিনি ৰিমেইনিং বস্তু থাকে মানে সয়া ফ্লোৰ তাৰ পৰা বনোৱা হয় সয়া চাংক। হেইকাৰণে সয়া চাংক খুব বেছি ড্ৰাই হয় আৰু লগতে এটো এটা ৰাফ টেক্সচাৰ হয়। যেতিয়া সয়া চাংক গৰম পানীত তিয়াই থওঁ তেতিয়া তাৰ টেক্সচাৰটো খুব বেছি স্মুথ এণ্ড বহুত বেছি সফট হৈ যায়। সয়া চাংকত থাকে পলি আনসেচুৰেটেড ফেট, প্ৰটিন and omega-3 fatty acids. So যিসকল লোকে নন ভেজ নাখায় মানে ভেজিটেৰিয়ান লোকসকলৰ কাৰণে সয়াবিন এটা খুব স্বাস্থ্যকৰ খাদ্য হয়। এতিয়া মই সয়া চাংকৰ যেটো নিউট্ৰিশনাল ভ্যালু আছে হেতুৰ বিষয়ে ডিসকাস কৰিম। 100 গ্ৰাম আনকুকড সয়া চাংকত থাকে 345 ক্যালোৰিজ। সো আপোনালোকে নিজেই ভাবক এটো কিমান ক্যালোৰি ৰিচ ফুড হয়। 100 গ্ৰামত যদি 345 ক্যালোৰিজ থাকে then it's a very high amount. Hey 100 গ্রাম uncooked soya chunkot থাকে 52 grams of protein. লগতে থাকে 33 grams of carbohydrates, 0.5 grams of fat and 13 grams of dietary fiber. ইমানখিনি নিউট্ৰিয়েন্টছৰ কথা মই আপোনালোকক জনালো। ইয়াৰ বাহিৰেও soya chunkot থাকে ক্যালসিয়াম এণ্ড আইৰণ। কোনো এক্সট্ৰা সুগাৰ নাথাকে আৰু সোডিয়াম নাথাকে। আৰু এই যি ভ্যালুখিনি মই আপোনালোকৰ লগত ডিসকাস কৰিলো হেইখিনি শুনি আপোনালোকে নিশ্চয় অনুমান কৰিব পাৰিছে যে সয়া চাংক কিমান হেলদি হয়। এতিয়া মই ডিসকাস কৰিম সয়া চাংকৰ বেনিফিটছবোৰ কি কি। যিসকল লোকৰ মেটাবলিক ৰেট খুব লো হয় তেখেতসকলে যদি সয়াবিন খোৱা ষ্টাৰ্ট কৰে মেটাবলিক ৰেট ইনক্ৰিজ হ'ব। যিসকল লোকে মাসল বনাব বিচাৰিছে বডিত তেখেতসকলে যদি সয়া চাংক খোৱা ষ্টাৰ্ট কৰে তেতিয়াহ'লে বহুত জলদি মাসল বনিব। ইয়াৰ উপৰিও যদি নিয়মিতভাৱে আপোনালোকে সয়া চাংক খায় তেতিয়াহ'লে আপোনালোকৰ চুলি, স্কিন আৰু হাড়ৰ যেটো হেলথ আছে হেয়া ইমপ্ৰুভ হ'ব। আৰু যেটো প্ৰাইমাৰী বেনিফিট সবতকে বেষ্ট বেনিফিট বুলি ক'ব পাৰি হেতু হ'ল সয়া চাংকে আমাৰ বডিত থকা বেড কোলেষ্টৰল যেটো লেভেল আছে হেতু লো কৰি ৰাখে, কমাই ৰাখে আৰু লগতে আমাৰ হাৰ্টটোক বেলেগ বেমাৰৰ পৰা বচাই ৰাখে মানে প্ৰটেক্ট কৰি ৰাখে। যেহেতু মই এডভান্টেজবোৰ ডিসকাস কৰিলো ইয়াতে এটা খুব ইম্পৰ্টেন্ট কথা মই মেনশন কৰিম। এটো ডিসএডভান্টেজ বুলি ক'ব পাৰে আপোনালোকে। যদি আপোনালোকে পৰিমাণতকে বেছি সয়া চাংক খায় তেতিয়াহ'লে বডিত এষ্ট্ৰোজেন এণ্ড ইউৰিক এসিডৰ যেটো লেভেল আছে হেয়া ইনক্ৰিজ হ'ব। এই দুটা বস্তু ইনক্ৰিজ হোৱা মানে আপোনালোকৰ দেহত বহুত প্ৰবলেমে দেখা দিব। যেনেকৈ এটা আনহেলদি ওয়েট গেইন কৰিব আপোনালোকে, মুড সুইংছ হ'ব, বডিয়ে ওয়াটাৰ ৰিটেনশন কৰিব মানে আমাৰ শৰীৰটোৱে পানী ধৰি ৰাখিব বহুত বেছি, একনি ওলাব মানে হালমইনা ওলাব। আৰু ইউৰিক এসিড যদি বাঢ়ি যায় বডিত তেতিয়াহ'লে আপোনালোকৰ লিভাৰটো ড্যামেজ হোৱাৰ চান্স থাকে আৰু জইন্ট পেইন হ'ব। সেই কাৰণে যিকোনো বস্তু লিমিটেড খোৱাটো আমাৰ কাৰণে স্বাস্থ্যকৰ হয়। যেহেতু এই ভিডিওটোত মই ডিসকাস কৰিব ওলাইছিলো যে ওজন বঢ়াবলে এজন ব্যক্তিয়ে কিমান সয়াবিন খোৱা দৰকাৰ, কিন্তু হেতু জানাৰ আগতে সয়া চাংক কেনেকৈ প্ৰস্তুত কৰা হয় ইয়াত থকা নিউট্ৰিশনাল যেটো ভ্যালু আছে হেতু জানাটো খুবেই দৰকাৰ। আৰু লগতে এডভান্টেজ আৰু ডিসএডভান্টেজ সকলো বস্তুৰে এটা ভাল দিশ আৰু বেয়া দিশ থাকে। সো হেতু জানাটো আপোনালোকৰ কাৰণে খুব জৰুৰী হয়। এতিয়া মই ডিসকাস কৰিম এগৰাকী ব্যক্তিয়ে ওজন বঢ়াবলে কিমান সয়া চাংক খোৱা দৰকাৰ ডেইলি। ফৰ এক্সাম্পল এগৰাকী ব্যক্তি তেখেতৰ এজ লাইক 35 ইয়াৰ্স, তেখেতৰ হাইট হ'ব 6 feet এণ্ড ওজন 80 to 85 kg। সেই ব্যক্তিগৰাকীক ডেইলি লাগিব 2900 to 3000 ক্যালোৰিজ। আৰু তেখেতে যদি ডেইলি 500 এক্সট্ৰা ক্যালোৰিজ ইনটেক কৰে মানে নিয়াৰ এবাউট 3400 या 3500 ক্যালোৰিজ খায় সেই ব্যক্তিগৰাকীৰ উইকলি বেসিছত আধা কেজি ওজন বাঢ়িব।
আৰু সেই একেগৰাকী ব্যক্তিয়ে যদি ডেইলি বেচিছত 500 to 600 ক্যালোৰি কমকৈ লয় মানে লাইক 2400 to 2500 ক্যালোৰিজ লয় তেতিয়াহ'লে তেখেতে উইকলি বেচিছত আধা কিলো ৱেট লুজ কৰিব পাৰে কিন্তু প্ৰত্যেকগৰাকী ব্যক্তিৰ যেটো ক্যালোৰি নিড আছে হেয়া ডিফাৰেন্ট হ'ব কাৰণ ক্যালোৰি নিড ডিপেন্ড কৰে এগৰাকী ব্যক্তিৰ সাইজ দেন এক্টিভিটি লেভেল তেখেতৰ জেন্ডাৰ কি এজ কি এই এক্সাম্পলটো দিয়াৰ মোটিভ এইটোৱে আছিল যে এগৰাকী ব্যক্তিয়ে যদি এটা হেলদি এণ্ড সেফ weight gain কৰিব বিচাৰে তেতিয়াহ'লে তেখেতে 250 ৰ পৰা 500 ক্যালোৰি এড কৰিব লাগিব ডেইলি ডায়েটত যেহেতু আমি এটা সেফ এণ্ড হেলদি weight gain বিচাৰিছো সেই কাৰণে এগৰাকী ব্যক্তিয়ে ডেইলি বেচিছত নিজৰ ডায়েটত 30 ৰ পৰা 40 গ্ৰামছ অফ soya chunk খাব পাৰে যদি আপোনালোকে weight gain কৰিব বিচাৰিছে তেতিয়াহ'লে ডেইলি সেম ডায়েট খালে নিশ্চয় আপোনালোক বৰ হৈ যাব সেই কাৰণে মই কেইটামান অল্টাৰনেটিভ লৈ আহিছো আৰু এই অল্টাৰনেটিভ কেইটা soya chunkৰ অল্টাৰনেটিভ হয় মানে মই আপোনালোকক ভেজিটেৰিয়ান ডিশৰ কথা কৈ আছো একচুয়ালি সয়াবিন খাব মন নগলে আপোনালোকে খাব পাৰে সুইট পটেটো দেন ডেইৰী প্ৰডাক্টস ড্ৰাই ফ্ৰুটস পিনাট বাটাৰ ফ্ৰুটস এই গুটেই কেইটা হেলদি অপশনস হয় ট্ৰাই কৰক ৰেগুলাৰ বেচিছত ওয়াৰ্কআউট কৰক ভাল ডায়েট লওক মই আশা কৰিছো এই ভিডিওটোৰ জৰিয়তে আপোনালোকৰ যিবোৰ ডাউট আছিল হেবোৰ ক্লিয়াৰ কৰিবলৈ মই সক্ষম হৈছো যদি ভিডিওটো ভাল লাগিছে তেতিয়া থাম্বছ আপ এটা দিব আৰু সদায় নিচিনাকে মোক মৰম আৰু উৎসাহিত কৰিবলৈ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব তেন্তে আজিলৈ আহিছো পুনৰ এটা নতুন টপিকৰ সৈতে আপোনালোকক লগ পাম আপোনালোকলৈ সুস্বাস্থ্য শান্তি আৰু সমৃদ্ধি stay happy and stay healthy love you all